বঙাইগাঁও জিলাৰ কীৰ্তনপাৰা উচ্চ মাধ্যমিক বিদ্যালয়ত আজি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ পৰীক্ষা কেন্দ্ৰ মুকলি কৰি উৎফুল্লিত হৈ পৰে ছাত্ৰ ছাত্ৰী তথা শিক্ষক সমাজ। কীৰ্তনপাৰা উচ্চ মাধ্যমিক বিদ্যালয়ৰ এই পৰীক্ষা কেন্দ্ৰই বিহত্ত কীৰ্তনপাৰা অঞ্চলৰ পৰীক্ষাৰ্থীসকলৰ দীৰ্ঘদিনীয় সমস্যাৰ অন্ত পৰে। উল্লেখ্য যে অঞ্চলটোক শ শ পৰীক্ষাৰ্থীয়ে 15-20 কিলোমিটাৰ দূৰত্বত অৱস্থিত বিভিন্ন পৰীক্ষা কেন্দ্ৰত পৰীক্ষা দিবলৈ যাওঁতে বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগাত পৰিছিল। 6টাকৈ ফিডাৰ স্কুলৰ সহযোগত শিক্ষা বিভাগে এই কেন্দ্ৰটো অনুমোদন জনোৱাত উৎফুল্লিত হৈ পৰিছে অঞ্চলবাসী। 3 শতাধিক ছাত্ৰ ছাত্ৰীয়ে এইবাৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব বুলি পৰিচালনা সমিতিয়ে জানিবলৈ দিয়ে। কৈছোঁ আজি এই কীৰ্তনপাৰা হাইস্কুলত এখন মানে SSLC আৰু AHM চেণ্টাৰ উদ্বোধনী হ'ল, অনুষ্ঠান হ'ল যে এই বৃহত্তৰ কীৰ্তনপাৰা অঞ্চলত আৰু এই আমাৰ এই মানে বিশেষকৈ চৰ অঞ্চলত চাৰিওফালে নদী। আমাৰ এই নদীৰ মাজত আমি বহুতকেইটা হাইস্কুল আছে, এম ই স্কুল আছে, সব স্কুল আছে। আমাৰ ইয়াতে বহুত ষ্টুডেণ্ট আছে, মানে ক'বলৈ গ'লে 2000-ৰ বেছি ষ্টুডেণ্ট আমাৰ ইয়াতে। আমি যেতিয়া কীৰ্তনপাৰা বজাৰত আহি থাকোঁ মই দেখা পাওঁ ইমান বহুত ষ্টুডেণ্ট আমাৰ এই হাইস্কুলত, আমাৰ এই মানে এই চৰ অঞ্চলত যিমান হাইস্কুল আছে অহা যোৱা কৰি থাকে। আৰু দেখা পোৱা যায় যে হাইস্কুল শিক্ষান্ত পৰীক্ষা হোৱাৰ লগে লগে আমাৰ শিক্ষক শিক্ষাৰ্থীসকলৰ মাজত এটা শংকা মানে জন্মে। কিয় জন্মে? কাৰণ আমাৰ এই মানে কীৰ্তনপাৰাৰ পৰা কমচে কম 20-25-30 কিলোমিটাৰ দূৰত যায় পৰীক্ষা দিব লাগে, মেট্ৰিক পৰীক্ষা দিব লাগে। সুদূৰ মানে ৰাঙামাণি চেণ্টাৰ, এইফালে অভয়পুৰী, এইফালে কলগাছিয়া, সেইফালে মাণিকপুৰ, গতিকে ইমান দূৰ যোৱাটো আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে খুব বেদনাদায়ক। আৰু সিহঁতৰ যি প্ৰিপাৰেশ্যন লয় পঢ়াৰ কাৰণে, কিন্তু যেতিয়া মানে যায় স্কুলত পৰীক্ষা দিবলৈ যায় বহুত ৰাস্তাত বাধা বিঘিনি হয়, তাৰ কাৰণে বহুত পৰীক্ষা বেয়া হোৱা দেখা গৈছে। আৰু ইয়াৰ পৰা ৰাঙামাটিত যায় লজিং থাকিব লগা হৈছে, মানুহৰ ঘৰত থাকি পেলাই পৰীক্ষা দিব লগা হৈছে। আজি এই সমস্যা, ইমান দিনৰ পুৰণি সমস্যাবিলাক আজি আমাৰ এই কীৰ্তনপাৰা অঞ্চলৰ এই কীৰ্তনপাৰা হাইস্কুলত প্ৰধান শিক্ষকৰ লগতে আৰু যিবিলাক ফেডাৰেল স্কুলৰ হেডমাষ্টাৰসকলে, যি উদ্যোক্তাসকলে যিটো পৰিশ্ৰম কৰি এই কীৰ্তনপাৰা হাইস্কুলত এখন চেণ্টাৰ উপস্থাপন কৰাৰ কাৰণে যি পৰিশ্ৰম কৰিলে, মই বিশেষকৈ সেইসকল ছাৰক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। নাই, বহুত দিনৰ এইটো আমাৰ আকাংক্ষিত বহুত পুৰণা এটা আমাৰ অভাৱ। সেই পুৰণা অভাৱটো আমি বহুত দিনৰ পৰাই চেষ্টা কৰি আছিলোঁ। যোৱা বছৰ বেছিকৈ কৰিছিলোঁ, এইবছৰ আৰু অলপ বেছি হ'ল। সেইকাৰণে সবকে আমাৰ মিডিয়াসকলক আমি ধন্যবাদ জনাইছোঁ, আমাৰ এইটো মানে ৰাইজক বা বাহিৰত অসমৰ মানুহক জনোৱাৰ কাৰণে মানে এইটো সুবিধা কৰি দিছে। আপোনালোকক ধন্যবাদ জনাইছোঁ। আৰু এইটো এই অঞ্চলত বহুতো ছাত্ৰ ছাত্ৰীক এই পৰীক্ষা দিব বহুত অসুবিধা আছিলে, ৰাস্তা নদীৰ পাৰেদি যাব লগা হৈছিল। যোৱা বছৰ বিশেষ কৰি হৈছিল দুজন ল'ৰাই এক্সিডেণ্ট হৈ গৈছিল, মোৰ তাৰ কাৰণে মোৰ খুব মানে দুখ লাগিছিল। দুখ লগাৰ কাৰণে আৰু মই বেছিকৈ মানে আমাৰ যিজন এছিষ্টেণ্ট ছাৰ আছে, আমাৰ সহকাৰী যিবিলাক ছাৰ আছে, এওঁলোকক লৈ পেলাই বহুত কষ্ট কৰি এই চেণ্টাৰখন আনিছোঁ। মই আপোনালোকক সহায় বিচাৰিছোঁ যে আমাৰ এই অঞ্চলৰ আমাৰ ইমান এটা ডাঙৰ সমস্যা আজি সপোন আগবাঢ়ি যাই আছে আমাৰ পূৰণ কৰাৰ কাৰণে। আশা ৰাখিছোঁ যে ইমান এটা ডাঙৰ কাম এই অঞ্চলত, আমাৰ এই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকল বহুত দূৰলৈ গৈ পৰীক্ষা দিবলৈ গৈছে, কিমান কষ্টৰ মাজেৰে আজি সেই সপোনটো আমাৰ পূৰণ হ'বলৈ ধৰিছে। গতিকে লগতে ঈশ্বৰ তথা আল্লাহৰ ওচৰত মই কৰদৰে প্ৰাৰ্থনা জনাওঁ, আমাৰ এই কেন্দ্ৰটো সদায় বৰ্তি থাকে আৰু সকলোৱে সহায় হয় যদি কেন্দ্ৰটো আগবাঢ়ি নিব পাৰে। কেন্দ্ৰটোৰ নাম কি আৰু? কেন্দ্ৰটো কীৰ্তনপাৰা হাইস্কুল, এইটোৱে আমাৰ এইটো কেন্দ্ৰ। কিমান স্কুল আছে ইয়াত? আমাৰ 4খন স্কুল বৰ্তমান আমাৰ ইয়াতে এংগেজ হৈ আছে আৰু লগতে কেইখনমান প্ৰাইভেট স্কুল ইয়াতে জড়িত হৈ আছে। মোটামুটি প্ৰস্তুতি আমি ভালেই লৈছোঁ, যিখিনি প্ৰয়োজন মোটামুটি নকৰিলে আমি কেন্দ্ৰখন চলাই নিয়াৰ কাৰণে প্ৰস্তুতি লৈছোঁ আৰু। কি 298 জন। মানিকপুৰৰ পৰা মফিতুল ইছলামৰ ৰিপৰ্ট, ডিবি নিউজ।
টিভি নিউজ।